Hello guys, মই আজি এটা মোবাইল অৰ্ডাৰ দিলোঁ। মোবাইলটোৰ নাম হৈছে Samsung Galaxy M53 8GB RAM। এইটো চাওক, এটা চাৰ্জাৰ পাতৰ দাম 1299 টকা পৰিলে, 1300 টকা পৰিলে, আৰু মোবাইলৰ দাম 8000 টকা পৰিলে, টোটেল 34,000 টকা হ'ল। পাৰ্চেলটো ৰিচিভ কৰিলোঁ, অলপ পাছত আনবক্সিং কৰিম এতিয়া ৰুমত গৈ। তো সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। তো এতিয়া খোলা ষ্টাৰ্ট দিম আমি। চিম আহি গ'ল। কৰি জনাব কেনেকুৱা লাগিছে মোবাইলটো। মোবাইলটোৰ লগত দিছে এবাৰ কেবল, টাইপ চি কেবল পাত দিছে, আৰু চাৰ্জাৰ পাত দিয়া নাই। চাৰ্জাৰ পাত শেষ গতিকে এক্সট্ৰা কিনিব লগা হৈছে 1300 টকা দি। আৰু ইয়াত অনলি চিম ইজেক্টৰটো দিছে, তাৰপিছত আৰু একো নাই। ঠিক আছে, আমি এতিয়া মোবাইলটো অপেনিং কৰিম। বেক কেমেৰাটো হৈছে 108 MP প্লাছ 8 MP, এইটো 2 MP, এইটো 2 MP, আৰু ফ্ৰণ্ট কেমেৰাটো হৈছে 32 MP। কেমেৰাটো বেক কেমেৰাটো 10x জুম হয়, ডিজিটেল জুমটো হয়, আৰু CPU 2.4 প্লাছ 2 GHz। তো ইয়াত খুলিম, ষ্টাৰ্ট দিলোঁ। কমেণ্ট কৰি জনাব কালাৰটো কেনেকুৱা লাগিছে আৰু মোবাইলটো কেনেকুৱা লাগিছে। থেংক ইউ।